অসম লাইভ 24ৰ স্ট্রিং অপারেশন গুৱাহাটীবাসীক প্ৰতাৰণা কোনে কৰিছে? বিশুদ্ধতাৰ নামত কোনে বৰ বিখুৱাইছে? অসম লাইভ 24ৰ অনুসন্ধানত ভয়ানক ছবি। প্ৰথমতে এই দৃশ্য মন কৰক, কেওফালে বোকা খোজকাঢ়ি চাবলৈও বোকা গছকাৰ বাদে কোনো বিকল্প নাই। অভিযোগ উত্থাপন হৈছিল একাংশ বিশুদ্ধ খোৱা পানী উদ্যোগে গুৱাহাটীবাসীক পানীৰ নামত বৰ বিখুৱাইছে। ইয়াৰ পৰৱৰ্তী পৰ্যায়ত অসম লাইভ 24ৰ সাংবাদিক মৃগাংক মোহন দত্তৰ ষ্ট্ৰিং অপাৰেশ্যন। কিমান কদৰ্যময় পৰিৱেশত গুৱাহাটী মহানগৰীত বিশুদ্ধ খোৱা পানী প্ৰস্তুত কৰা হয়। আমি আহি উপস্থিত হৈছোঁহি গুৱাহাটী মহানগৰী হাউকুচিত, আৰু হাউকুচিৰ এটা প্ৰতিষ্ঠানৰ কিছু দৃশ্যাংশ আমি দেখুৱাবলৈ চেষ্টা কৰিম। এয়া চাওক কেনেকুৱা ধৰণৰ কদৰ্যময় পৰিৱেশ ভিডিঅ' জানিলে সঞ্জীৱে আপোনালোকক দেখুৱাব। আৰু এই পৰিৱেশৰ পাছতেই যদি আমি ভিতৰৰ ভাগলৈ যাওঁ, যিসমূহ ড্ৰাম হয় এই ড্ৰামসমূহ ইয়াত ৰখা হৈছে, আৰু ইয়াত দেখিবলৈ পাব কিমান কদৰ্যময় এক পৰিৱেশ। আৰু এইপিনে আপুনি দেখিব ইয়াত ফুল শিলপেক মৰা হৈছে, ইয়াত খুব সুন্দৰভাৱে ইয়াত শিলপেক মৰা হৈছে। নাম চিয়'ৰ লাইফ বিশুদ্ধ পানী, 100% বিশুদ্ধতাৰ গেৰেণ্টি। বাস্তৱত এয়া 60 টকাৰে আপুনি বিশুদ্ধ খোৱা পানী বুলি এটা বটল ক্ৰয় কৰিছে 20 লিটাৰৰ, য'ত নেকি এই বিশেষ বটলটোত 20 লিটাৰ পানী থাকে, আৰু এই বটলৰ মূল্য হৈছে বা এই ড্ৰামৰ মূল্য হৈছে 60 টকা। কিন্তু এই ড্ৰাম আপুনি ব্যৱহাৰ কৰি পানী দোকানখনত পুনৰ ড্ৰামটো ঘূৰাই দিয়ে, বা আপোনাৰ ড্ৰামটো থৈ 200 টকীয়া সেই ড্ৰামটো থৈ এই ড্ৰামটো আপুনি দোকানখনত দি অন্য এটা ড্ৰাম লৈ আনে, যেনেধৰণে আমি গেছৰ চিলিণ্ডাৰ লৈ আনো। কিন্তু এই ড্ৰামসমূহ প্ৰকৃততে ক'ত ধোৱা হয়? আমি কাৰখানাত আছোঁ, আপুনি দৃশ্যাংশ দেখিলে আচৰিত হ'ব, আপোনাৰ বেয়া লাগিব। কেনেধৰণে ধুৱে আপোনালোকে? ড্ৰামটো অলপ ধুই দিব নেকি? এইটো ধৰক আহিলে হয়, কেনেকৈ ধুৱে আপোনালোকে? কেনেকুৱা ব্যৱস্থা পাতি কেনেকুৱা আছে আপোনালোকৰ? মেচিনটো বন্ধ কৰা আছে, এনেধৰণে ধুৱে ন আপোনালোকে? এইটোৱে আপোনালোকৰ, এইটোৱে আপোনালোকৰ মানে ড্ৰামসমূহ ধোৱা আপোনালোকৰ এইটো পৰিৱেশ এয়া? হয়, এনেধৰণৰ পৰিৱেশতে আপোনালোকে ধুৱে? আৰু ধোৱা জেগাটোতে ইয়াতে ইয়াতকৈ বেছি আৰু কি কৰিব পাৰিম? এয়াই হৈছে পৰিৱেশ, চাওক কিমান অস্বাস্থ্যকৰ। আৰু এই অস্বাস্থ্যকৰ পৰিৱেশতে এনেধৰণেই বৰ্তমান দেখিবলৈ পোৱা গৈছে 20 লিটাৰ পানী ড্ৰামসমূহ, বা 20 লিটাৰ যি পেকেজিং, সেই পেকেজিং কৰা হয়। এটা প্ৰশ্ন হয় কিয় প্ৰশাসন নিমাত? তেওঁ মত প্ৰকাশ কৰিছে কণ্টেক্ট পূৰ্বে, প্ৰশাসনলৈ গ'লে অহাটো আহে কেতিয়াবা আমাৰ চেকিঙৰ কাৰণে আহে, প্ৰশাসনৰ লোক আহে। ন্যায়ালয়ৰ তৰফৰ পৰা সম্পূৰ্ণৰূপে বন্ধ কৰি দিবলৈ জাননী প্ৰেৰণ কৰা হ'ল, কিন্তু ইয়াৰ পাছতো প্ৰশাসনৰ চকুৰ সন্মুখত কেনেধৰণে চলিছে? নিশ্চয় কিবা এটা বক্ৰপথৰ প্ৰসংগ আছে। গতিকে অসম লাইভ 24ৰ যিহেতু এই অভিযান, এনেধৰণৰ অস্বাস্থ্যকৰ পৰিৱেশত প্ৰস্তুত কৰা হৈছে বিশুদ্ধ খোৱা পানী। প্ৰশাসন বিষয়াৰ পকেট গৰম, মাহেকীয়া কিস্তিত কোনে টকা লয় উদ্যোগসমূহৰ পৰা? ক'ত গ'ল খাদ্য সুৰক্ষা বিভাগ? এনে উদ্যোগৰ পৰা কিমান টকা কিস্তি হিচাপে লয় খাদ্য সুৰক্ষা বিভাগৰ একাংশ বিষয়াই? ন্যায়ালয়ৰ পৰা বন্ধৰ নিৰ্দেশ অহা পাছতো কাৰ নেতৃত্বত চলিছে উদ্যোগ? পৰৱৰ্তী প্ৰতিবেদনত ফাদিল হ'ব মহানগৰীক মৃত্যুমুখলৈ ঠেলি দিয়া এনে উদ্যোগৰ বিভাগীয় বিষয়াৰ মিতিৰ আলীৰ তথ্য। ভিডিঅ' জাৰ্ণেলিষ্ট সঞ্জীৱৰ সহযোগত মৃগাংক মোহন দত্তৰ ৰিপৰ্ট, অসম লাইভ 24।